সুমি একাউন্ট দিছে কথা খুঁটিলেই উসুপি উঠিছে সুমি বড়াই আত্মসমর্পণ কৰি ডিব্ৰুগড় আৰক্ষীৰ ৰাজাতীত সংবাদ মাধ্যমক কাটগৰা তোলা সুমি বড়া এতিয়া নীৰৱ চাৰিদিনে ডিব্ৰুগড় সদৰ থানাৰ লকআপত থকা সুমিয়ে তদন্তত সহযোগ কৰা নাই আৰক্ষীক উত্তৰ দিয়া নাই আৰক্ষীৰ প্ৰশ্নৰ আৰক্ষীয়ে কিবা সুধিলে উচুপি উচুপি এৰাই যোৱা চেষ্টা কৰিছে প্ৰশ্ন পোন্ধৰ কোটি টকীয়া ডেষ্টিনেশ্যন ৱেডিঙৰ পাছত ছচিয়েল মিডিয়াত বৰ মানুহৰ ভাও দিয়া সুমিৰ এতিয়া বেলেগ ৰূপ লকআপত থাকোঁতে কান্দি থকা সুমি নীৰৱ হৈ পৰিছে হাস্পতাললৈ নিয়াৰ পাছত মেকআপৰ নামত দিনৌ হাজাৰ হাজাৰ টকা খৰচ কৰা সুমিয়ে লকআপত থাকোঁতে মাস্কেৰে ঢাকি ৰাখিব লগা হৈছে মুখাৱয়ব লোকচক্ষুৰ পৰা আঁতৰাই ৰখাৰ বাবে ৰামঘট দম্পতীক মাজনিশা স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা চাৰে এঘাৰ বজাত থানাৰ পৰা উলিয়াই নিয়া সুমি তাৰ্কিক আৰু অম্লানক পুৱতি নিশা ডেৰ বজালৈকে নিয়ম মাফিক স্বাস্থ্য পৰীক্ষা কৰালে আৰক্ষীয়ে আনফালে চমু চাপি আহিছে সুমি এণ্ড কোম্পানীৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ লকআপত আৰু এদিন থাকিব লাগিব ৰেল ৰাণীয়ে স্বামী তাৰ্কিক আৰু দেৱৰক অম্লান বৰাৰ লগতে মঙলবাৰে উকলি যাব সুমি বৰাৰ জিম্মাৰ ম্যাদ তিনি অভিযুক্তক আৰক্ষীয়ে দুনাই জিম্মাত নিবিচাৰিলে ডিব্ৰুগড় জিলা কাৰাগাৰত ভায়েক বিশাল ফুকনৰ লগ লাগিব সুমি সহিতে আন দুই অভিযুক্তই অৱশ্যে দিন পাগৰাৰ লগে লগে বিপদ বাঢ়িছে সুমি আৰু বিশালৰ দুই সপোনৰ সদাগৰৰ বিৰুদ্ধে অতদিনে নীৰৱ থকা চাৰি ভুক্তভোগীয়ে সম্প্ৰতি ডিব্ৰুগড় সদৰ থানাত দাখিল কৰিছে চাৰিখন এজাহাৰ বিশাল আৰু সুমিৰ লগতে চাৰি অভিযুক্তই ধন লুটাৰ অভিযোগ আনিছে অভিজিৎ চন্দ্ৰা আৰু মানৱেন্দ্ৰ সিঙৰ বিৰুদ্ধে আনফালে তদন্তকাৰী আৰক্ষীয়ে জব্দ কৰিছে বিশাল আৰু সুমিৰ পাঁচ কোটি টকাৰ সম্পত্তি নতুনকৈ চাৰিগৰাকী ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰাৰ পাছত বিপদ ঘনীভূত হোৱাৰ সম্ভাৱনা আছে আনৰ পৰা লুটা ধনেৰে ৰজা ৰাণীৰ দৰে বিলাসী জীৱন কটোৱা বিশাল সুমি এণ্ড কোম্পানীৰ ডিব্ৰুগড়ৰ পৰা জে চি মাহবেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ